হ্যালো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ সকলোৱে ভালে আছে। আজি এই ভিডিঅ'ত বি এ ফিফ্থ ছেমিষ্টাৰ আছামিজ মেজৰ শংকৰদেৱ পৰিধান এই কিতাপখনৰ বৰগীত পাঠটোৰ কিছু প্ৰশ্ন উত্তৰ তোমালোকৰ বাবে লৈ আনিছোঁ। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছা, প্লিজ ছাবস্ক্ৰাইব কৰি দিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহ সকলোতকৈ প্ৰথমতে পোৱা। ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰগীত মানে কি? যদি পৰীক্ষাত আহে তেনেহ'লে তোমালোকে কি লিখিবা? যে একশৰণ নাম ধৰ্মৰ প্ৰাৰ্থনা উপযোগী উচ্চ আধ্যাত্মিক ভাৱ ভাষাযুক্ত ৰাগ সম্বলিত সুৰৰ সমাহাৰত পৰিৱেশন কৰা এবিধ গীত। নাইবা তোমালোকে এনেদৰেও লিখিব পৰা, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱে ৰচনা কৰা আধ্যাত্মিক ভাৱযুক্ত ৰাগ সম্বলিত ঈশ্বৰ স্তুতিমূলক গীতসমূহকে বৰগীত বোলা হয়। বৰগীতৰ ভাষা, এতিয়া বৰগীতৰ ভাষা কেনেকুৱা তাৰ বিষয়ে আমি জানিম। ভাষাৰ ক্ষেত্ৰত দেখা পোৱা যায় যে বৰগীতসমূহ উচ্চ ভাৱ সম্পন্ন হোৱাৰ হেতুকে ইয়াত প্ৰাচীন অসমীয়া ভাষা প্ৰয়োগ কৰা হৈছে। ইয়াৰ উপৰিও নৱবৈষ্ণৱ ধৰ্মৰ ভক্তি আন্দোলনৰ সময়ত গঢ় লৈ উঠা বৰজাৱলী নামৰ এক বিশেষ কৃত্ৰিম ভাষাই বৰগীতসমূহত মুখ্য স্থান লাভ কৰিছে। সেয়েহে বৰগীতৰ ভাষা সম্পৰ্কত ক'ব পাৰি যে হিন্দী, উৰিয়া, বঙালী, মৈথলী আৰু অসমীয়া ভাষাৰ সংমিশ্ৰণৰ ফলত সৃষ্টি হোৱা বৰজাৱলী ভাষাতে বৰগীত ৰচনা হৈছিল। বৰগীতৰ সংখ্যা সাংখ্যিক হিচাপে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা বৰগীতৰ সংখ্যা হ'ল 240টা। ইয়াত এটা প্ৰশ্ন হ'ব যে শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা বৰগীতৰ সংখ্যা কিমানটা। এতিয়া তোমালোকে লিখিবা যে 240টা। কিন্তু বৰপেটা সত্ৰৰ কমলা গায়ন নামৰ ভকতজনাই আওৰাবলৈ নিয়াৰ পাছত বনপুৰা জুইত পুৰাৰ পাছত কেৱল মাত্ৰ 36টা বৰগীত থাকে। ইয়াৰ পাছত শংকৰদেৱে মনৰ দুখত আৰু বৰগীত ৰচনা নকৰি তেখেতৰ প্ৰিয় শিষ্য মাধৱদেৱক ৰচনা কৰিবলৈ কয়। গুৰুবাক্য পালন কৰি মাধৱদেৱে 157টা বৰগীত ৰচনা কৰে। এতিয়া ইয়াত এটা প্ৰশ্ন হ'ব যে মাধৱদেৱে কিমানটা বৰগীত ৰচনা কৰে আৰু শংকৰদেৱে কিমানটা ৰচনা কৰে। এতিয়া শংকৰদেৱে ৰচনা কৰে 240টা আৰু মাধৱদেৱে ৰচনা কৰে 157টা। এইটো তোমালোকে মনত ৰাখি ল'বা। বৰগীতৰ ভাগ, বৰগীতসমূহৰ মাজত অন্তৰ্নিহিত হৈ থকা ৰস আৰু ভাৱৰ ওপৰত নিৰীক্ষণ কৰিলে ইয়াক মুঠ 6টা ভাগত ভগাব পাৰি। সেই ভাগসমূহ হৈছে 1 নম্বৰ লীলা, 2 নম্বৰ বিৰহ, 3 নম্বৰ বিৰক্তি, 4 নম্বৰ পৰমাৰ্থ, 5 নম্বৰ চৈৰ্য আৰু 6 নম্বৰ চাতুৰী। পৰীক্ষাত তোমালোকক প্ৰশ্ন আহিব পাৰে যে বৰগীতৰ ভাগসমূহ কি কি। এতিয়া তোমালোকে লিখিবা যে বৰগীতৰ ভাগসমূহ 6টা ভাগত ভগাব পাৰি। সেইসমূহ হৈছে 1 নম্বৰ লীলা, 2 নম্বৰ বিৰহ, 3 নম্বৰ বিৰক্তি, 4 নম্বৰ পৰমাৰ্থ, 5 নম্বৰ চৈৰ্য আৰু 6 নম্বৰ চাতুৰী। বৰগীতৰ বৈশিষ্ট্য আৰু লক্ষণ, এইটো বহুতো ইম্পৰ্টেণ্ট প্ৰশ্ন, এইটো আহি থাকে পৰীক্ষাত, তোমালোকে এইটো মনত ৰাখি ল'বা। বৰগীতৰ বৈশিষ্ট্য, পঞ্চদশ শতিকাৰ শেষভাগত অথবা 1600 শতিকাৰ প্ৰাৰম্ভণিত অসমত নৱবৈষ্ণৱ ধৰ্মৰ গুৰি ধৰোঁতা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা উচ্চ ভাৱ সম্পন্ন আধ্যাত্মিক দৰ্শনযুক্ত বৰগীতসমূহত কিছুমান বৈশিষ্ট্য দেখা পোৱা যায়। সেইসমূহ হৈছে 1 নম্বৰ বিষয়বস্তুৰ সংযমশীলতা, অৰ্থাৎ বৰগীতসমূহৰ বিষয়সমূহৰ মাজত ভক্তি ৰসক মুখ্য কৰি বিষ্ণু উপাস্য দেৱতা হিচাপে দেখুওৱাৰ বাবে ইয়াত অন্য বিষয় স্থান দিয়া হোৱা নাই। 2 নম্বৰ ভাষাৰ ক্ষেত্ৰত সমসাময়িক সমাজ জীৱনত প্ৰচলিত ভাষাৰ বিপৰীতে মানুহৰ মনত আধ্যাত্মিক ভাৱ সঞ্চাৰ কৰিব পৰা কৃত্ৰিম ভাষাৰ বজ্ৰাৱলী ভাষাত বৰগীতসমূহৰ ৰচনা কৰা হৈছে। 3 নম্বৰ সুৰৰ ক্ষেত্ৰত নিৰ্দিষ্ট ৰাগ তাল ব্যৱহাৰ কৰি বৰগীতসমূহক ৰচনা কৰাৰ লগতে পৰিৱেশন কৰিবলৈ নিৰ্দিষ্ট সুৰ বান্ধি দিয়া হৈছে। 4 নম্বৰ চৈধ্য প্ৰসংগত এই বৰগীতসমূহ বিভিন্ন ভাগত পৰিৱেশন কৰিব পৰাকৈ সেইবিলাকৰ স্থান নিৰূপণ কৰা বৰগীতৰ অন্যতম বৈশিষ্ট্য। 5 নম্বৰ দিনটোৰ সময়খিনি বিভিন্ন ভাগত বিভক্ত কৰি কি কি বৰগীত কোন সময়ত পৰিৱেশন কৰা হয় বা কৰিলে শুনিবলৈ শুৱলা হয় তাক সুন্দৰভাৱে বৰগীতসমূহৰ ৰচনা দেখা পোৱাটো ইয়াৰ এক বিশেষ বৈশিষ্ট্য। বৰগীতৰ লক্ষণ, ৰচনা ভংগীৰ পৰা চালে গুৰু দুজনাৰ দ্বাৰা ৰচিত বৰগীতসমূহত কিছুমান বিশেষ লক্ষণ পৰিলক্ষিত হয়। যি লক্ষণসমূহে বৰগীতক অন্য গীতসমূহৰ পৰা সম্পূৰ্ণ পৃথক আৰু উচ্চ স্থান লাভ কৰাত সহায়ক হৈছে সেই বৰগীতৰ লক্ষণসমূহ হৈছে বৰগীতত ব্যৱহাৰ কৰা ভাষা, যাক বজ্ৰাৱলী ভাষা বুলি কোৱা হয়। শাস্ত্ৰীয় ৰাগ তালৰ সমাহাৰ বৰগীতত দেখা পোৱা আন এটি লক্ষণ ঈশ্বৰৰ মহাত্মা প্ৰকাশ। বৰগীতত উল্লেখ থকা সকলো ৰসৰ ওপৰত ভক্তি ৰসক মুখ্য স্থান দি ৰচনা কৰা বৰগীতসমূহৰ বিশেষ লক্ষণ, নাম ধৰ্ম প্ৰচাৰ কৰা ইয়াৰ আন এটি লক্ষণ, বৰগীতসমূহত মুখ্যতঃ ভক্তি প্ৰকাশে ইয়াৰ মূল লক্ষণ। আনহাতে বৈশিষ্ট্যৰ ফালৰ পৰা চালে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ বৰগীতসমূহত কিছুমান বিশেষ বৈশিষ্ট্য দেখা যায়। দুজন গুৰু ৰচিত বৰগীতসমূহৰ বৈশিষ্ট্যসমূহ হৈছে শংকৰদেৱৰ বৰগীতৰ বৈশিষ্ট্য, শ্ৰীমন্ত শংকৰদেৱৰ বৰগীতসমূহৰ সৰহভাগ বৰগীততে সংসাৰৰ মায়ামোহৰ প্ৰতি বিৰাগ আৰু কৃষ্ণলীলা বিষয়ক উপস্থাপন দেখা যায়। গুৰুজনাৰ দ্বাৰা ৰচিত বৰগীতসমূহ প্ৰাৰ্থনাসূচক আৰু উপদেশমূলক। বিভিন্ন বিষয়ক বৰগীতসমূহত কৰুণ সাক্ষ্য বা অন্য ৰসৰ সমাৱেশ থাকিলেও ভক্তিৰসক মুখ্য স্থান দি গুৰুজনাই বৰগীতসমূহ ৰচনা কৰিছিল। মাধৱদেৱৰ বৰগীতৰ বৈশিষ্ট্য, মাধৱদেৱৰ বৰগীতসমূহত বাৎসল্য ৰসৰ সমাহাৰ দেখা পোৱা যায়।
মাধৱদেৱৰ বৰগীতত সন্নিৱিষ্ট হৈ থকা বৈশিষ্ট্যসমূহ হ'ল ভগৱানৰ প্ৰতি অগাধ প্ৰেম আৰু ভগৱানৰ ৰূপৰ উদ্দাম কল্পনা, শিশুকৃষ্ণৰ বিভিন্ন লীলা, মহাত্মা সুন্দৰভাৱে বৰগীতসমূহৰ মাজত ফুটাই তোলা মাধৱদেৱৰ বৰগীতসমূহৰ আন এটি মুখ্য বৈশিষ্ট্য। সামৰণি: বিষয়বস্তুৰ মহত্ব, ৰচনাভংগীৰ সৌষ্ঠৱ আৰু শাস্ত্ৰীয় সুৰৰ গাম্ভীৰ্যতা তথা কল্পনাৰ সংযমেৰে মহাপুৰুষ গুৰু দুজনাৰ দ্বাৰা ৰচিত বৰগীতৰ বৈশিষ্ট্য আৰু লক্ষণসমূহৰ বাবে এই গীতসমূহে সমসাময়িক আন আন শাস্ত্ৰীয় স্বৰযুক্ত গীতসমূহৰ পৰা পৃথক ৰূপত উপস্থাপিত হৈ উচ্চ আসন লাভ কৰিছে, যাৰ বাবে সাধাৰণভাৱে প্ৰচলিত গীতৰ পৰিৱৰ্তে বৰগীত ৰূপে খ্যাতি লভিবলৈ সক্ষম হৈছে। আশা কৰোঁ সকলো মৰমৰ ছাত্ৰ ছাত্ৰীয়ে আজি এই ভিডিঅ'টো চাই ভাল পালা, আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছিলা প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা, যাতে এনেধৰণৰ ভিডিঅ'সমূহ সকলোতকৈ প্ৰথমতে পোৱা। আজিলৈ বাই বাই, নেক্সট ভিডিঅ'ত পুনৰ লগ পাম।